ড্ৰাগছ বা নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজ্যখনক ড্ৰাগছ মুক্ত কৰিব বিচাৰ যি তেখেতৰ লক্ষ্য তাৰ প্ৰতি সঁহাৰি জনাই আমাৰ এই অভিযান নিৰন্তৰ চলি আছে ইয়াৰ অংশস্বৰূপে যোৱাকালি পুৱতি নিশা আমি এটা বিশেষ অভিযান চলাইছিলোঁ ধলাই থানাৰ অন্তৰ্গত ৰামপ্ৰসাদপুৰ নামৰ এটা ঠাই আছে শিলচৰ আইজল ৰোডত সেই তাতে আমি এটা অভিযান চলাইছিলোঁ আৰু এই অভিযান কালত আমি এটা নম্বৰবিহীন গাড়ী মাৰুতি ৱাগাৰ গাড়ী আমি ইণ্টাৰচেপ্ট কৰিছিলোঁ ধৰিছিলোঁ আৰু সেই গাড়ীখন ধৰাৰ পিছত তাত আমি খান তালাচী চলাওঁ আৰু খান তালাচী চলাওঁতে আমি সেই গাড়ীখনৰ পৰা চল্লিছ হেজাৰ য়াবা টেবলেট আৰু দুশ ষাঠি গ্ৰাম হিৰইন জব্দ কৰিবলৈ সক্ষম হৈছোঁ যিজন সৰবৰাহকাৰী আছিলে তেওঁৰ নাম হ'ল ৰাকেশ কুমাৰ সিনহা চৌব্বিছ বছৰ বয়স তেওঁৰ ঘৰ হ'ল ষাঠিশাল কচুদৰম অঞ্চলত তেওঁকো আমি ইতিমধ্যে আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু পৰৱৰ্তী কালত আমাৰ এই তাৰ লগত সম্পৰ্কিত থকা আপৱাৰ্ড লিংকেজেছ আৰু ফৰৱাৰ্ড লিংকেজেছ দি আছে আৰু বেকৱাৰ্ড লিংকেজেছ আছে তাৰ কাৰণে আমি কাম কৰি আছোঁ প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে গোটেই সামগ্ৰীখিনি নিচাযুক্ত সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলাৰ মাধ্যমেদি বহিঃ ৰাজ্যলৈ লৈ যোৱাৰ এটা বৃহৎ পৰিকল্পনা আছিলে আৰু সেইকাৰণে আমি যিটো অভিযান কালত গোটেই সামগ্ৰীখিনি আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু যেতিয়া আমি এই অভিযানটো চলাইছিলোঁ তেতিয়া দেখা গৈছে যে বিশেষভাৱে নিৰ্মিত চেম্বাৰ গাড়ীখনত বিশেষভাৱে নিম নিৰ্মিত এটা চেম্বাৰত এই সামগ্ৰীখিনি লুকুৱাই আনিছিলে আৰু বহুবাৰ খান তালাচী চলোৱা গাড়ীখনত কটাৰ পিছত আমি সেই সামগ্ৰীখিনি জব্দ কৰিবলৈ সক্ষম হ'লোঁ নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে আমাৰ এই অভিযান অব্যাহত থাকিব আৰু এই নাম্বাৰবিহীন যিখন গাড়ী মাৰুতী অগ্নাৰ গাড়ী আমি জব্দ কৰিছোঁ সেইখিনিও আমি আইনগতভাৱে চিজ কৰিছোঁ আৰু তাৰ লগতে বাকী যি আইনগত ব্যৱস্থা ল'ব লাগে তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ এই যিখিনি নিচাযুক্ত সামগ্ৰী আছে এই নিচাযুক্ত সামগ্ৰীখিনিক চোৰাং বজাৰৰ মূল্য প্ৰায় চৈধ্য কোটিৰো অধিক হ'ব গতিকে এই যিখিনি সামগ্ৰী আছে এই সামগ্ৰীখিনিৰ লগত জড়িত থকা যি যিসকল তদন্তকালত আওতাত আহিব সকলোৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা লোৱা হ'ব আৰু তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ